আফ্রিকান ফিভাৰত মৰাণত পশুধনৰ মৃত্যু। সমগ্র অসমৰ লগতে ডিব্ৰুগড় জিলা মৰাণ বিধানসভা সমষ্টিটো আফ্রিকান ফিভাৰত আক্রান্ত হৈ দৈনিক পশুধনৰ মৃত্যু হোৱাত পশুপালক তথা কৃষকসকলক দিশহাৰা কৰি তুলিছে। একাংশ দুখীয়া পশুপালকসকলৰ লগতে মৰাণৰ বেজৰচুক আহোম বঙালী গাঁৱৰ 26টাকৈ গাহৰি হেৰুৱা পুচুকুৰ্মীক আজি মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈয়ে লগ কৰি সহায়ৰ আশ্বাস প্ৰদান কৰে। তাৰোপৰি বিধায়কগৰাকীয়ে উক্ত অঞ্চলটোত গাহৰি পালকসকলৰ মৃত্যু হোৱা গাহৰিবিলাকৰ ক্ষতিপূৰণ দিব বুলি আশ্বাস প্ৰদান কৰে। খণ্ড পশু চিকিৎসালয় ধেমেচি খোৱামাৰৰ পৰা আমি আহিছোঁ। পশুকুৰ্মী ঘৰত আমি প্ৰায় এসপ্তাহমানৰ পৰা আমি অহা যোৱা কৰি আছোঁ। তেখেতৰ ঘৰত প্ৰায় 32টা গাহৰি আছিলেগৈ। এই 32টা গাহৰি এটা এটাকৈ মৃত্যু হৈ মাত্ৰ 7টা বাকী আছেগৈ এতিয়া। এতিয়া কথা হ'ল কি, আমি যিটো এটা সন্দেহ কৰিছোঁ এই আফ্ৰিকান চুৱাইন ফিভাৰ বুলি, বা এনেকৈ আমাৰ এতিয়ালৈকে ৰেকৰ্ডত যদি হেৰি হোৱা নাই যদিও আমাৰ এনেই সন্দেহ হৈছে যে তেনেকুৱা ধৰণৰ কিবা এটা হৈছে। এতিয়া কথা হ'ল, এই ৰোগৰ আমি চিকিৎসা কৰি আছোঁ যদিও আমি ভাল এণ্টিবায়'টিক দিছোঁ বা এণ্টি পাইৰেটিক দৰৱ দিছোঁ, কিন্তু ভাল হোৱা নাই। ভাল নোহোৱাৰ লক্ষণটো আৰু পষ্টমৰ্টেমৰ যিখিনি দেখিছোঁ আমি মোটামুটি আমি এটা সন্দেহ কৰিছোঁ যে তেনেকুৱা ধৰণৰ কিবা এটা হৈছে। আৰু এইখিনি ক্ষেত্ৰত মানুহখিনিক আমি এইটোৱে অৱগত কৰিব বিচাৰিছোঁ যে এই যিখিনি গাহৰি আছে সেইখিনি কনফাইন কৰি ৰাখিব লাগিব, তাক বান্ধি ৰাখিব লাগিব। আৰু সেই গঁৰালটোত যিসকলে কাম কৰে সেইসকলে কাম কৰাৰ আগতে হাত ভৰি ভালকৈ ধুই ল'ব লাগিব, ভালকৈ এই পৰিৱেশটো চাফ চিকুণকৈ ৰাখিব লাগিব, দানাৰ পাত্ৰবিলাক ভালকৈ চাফ চিকুণ কৰিব লাগিব, আৰু যিখিনি ভাল গাহৰিলে যাতে এই বস্তুটো খুচৰি নাযায়। আৰু আমি এইটো কথাই আপোনাৰ ৰাইজক অনুৰোধ কৰিব বিচাৰিছোঁ যে আমি ইখন ফাৰ্মৰ পৰা সিখন ফাৰ্মলৈ আমি নিজেই এটা কেৰিয়াৰ হিচাপে, কেৰিয়াৰ বা আমি বাহক হিচাপে আমি কাম কৰোঁ। সেইকাৰণে আমি যাতে ইখন ফাৰ্মৰ পৰা ইখন ফাৰ্মলৈ যোৱাৰ ক্ষেত্ৰত আমাৰ যাতে আমাৰ অলপ নিষেধাজ্ঞা আমি নিজকে বলবৎ কৰিব লাগে। সেইখিনি কৰিলেই আমাৰ এই মানে বেমাৰটোৰ পৰা আমি ৰক্ষা পাম বুলি আমি আশা কৰিছোঁ আৰু ৰাইজক এইখিনি ক্ষেত্ৰত। সমগ্ৰ দেশজুৰি কৰোণা মহামাৰীৰ এই সংকট মুহূৰ্তত আমাৰ আকৌ গাঁৱৰ কৃষক শ্ৰমিকসকলৰ বিৰলৈ অন্য এটা ভাবুকি নামি আহিছে। এয়া হৈছে গাহৰিৰ বেমাৰ। ইতিমধ্যে মৰাণ সমষ্টিত বিভিন্ন গাঁও, মই বাকী জিলাবিলাকতো হৈছে, কিন্তু মৰাণ সমষ্টিটো বিশেষভাৱে বিভিন্ন গাঁৱত ইতিমধ্যে গাহৰিৰ বেমাৰ হৈ শ গাঁৱৰ মৃত্যু হৈছে। নৈপৰীয়া গাঁওবিলাকত বিশেষভাৱে এই বেমাৰটো বেছি হৈছে আৰু গাঁওবিলাকতো য'ত যেনেকৈ গাহৰি পুহিছে ইঘৰৰ পৰা সিঘৰলৈ বিয়পি গৈ শ গাহৰি মৃত্যুমুখত পৰিছে, যাৰ বাবে আমাৰ গাঁৱৰ আৰু বস্তি এলেকাত বাস কৰা শ্ৰমিকসকল, গাঁৱত বাস কৰা কৃষকসকল, বাগিচাত বাস কৰা শ্ৰমিকসকল, তেখেতলোকে সাংঘাতিকভাৱে ক্ষতিগ্ৰস্ত হ'বলগীয়া। এই মুহূৰ্তত আমি আমাৰ পশুপালন বিভাগৰ স্থানীয় চিকিৎসকসকলে তেখেতলোকে যৎপৰোনাস্তি চেষ্টা কৰিছে যাতে এই ৰোগবিধৰ পৰা গাহৰিখিনি মুক্ত কৰিব পাৰি নেকি। কিন্তু অধ্যয়নত এটা কথা নিশ্চিত হৈছে যে আফ্ৰিকান চুৱাইন ফিভাৰ নামৰ এই বেমাৰটো কোনো চিকিৎসা এতিয়ালৈকে ওলোৱা নাই বুলি তেখেতলোকে জানিছে। যিদৰে কৰোণা মানুহৰ বাবে অহা এই কৰোণা মহামাৰীৰ যিদৰে এতিয়ালৈকে কোনো চিকিৎসা ওলোৱা নাই, তেনেধৰণে গাহৰিৰ কাৰণে অহা এই আফ্ৰিকান চুৱাইন ফিভাৰৰ কোনো চিকিৎসা ওলোৱা নাই বুলি তেখেতলোকে আমাক জানিবলৈ দিছে। আৰু সেইকাৰণে বহু ঠাইত ডক্টৰে গৈ চিকিৎসা প্ৰদান কৰাৰ পাছতো এতিয়ালৈকে গাহৰিবিলাক ভাল পোৱা নাই, বৰঞ্চ বহু গাহৰি মৃত্যুমুখত পৰিছে আৰু কৃষকজনে ক্ষতিগ্ৰস্ত হৈছে। গতিকে এই দুখৰ মুহূৰ্তত আমি কৃষক শ্ৰমিকসকলৰ লগত, ৰাজ্যখনৰ মাননীয় পশুপালন মন্ত্ৰী অতুল বৰা ডাঙৰীয়াৰ লগত আমি টেলিফোনেৰে কথা বতৰা পাতিছোঁ আৰু তেখেতেও আমাক আশ্বাস দিছে যে যৎপৰোনাস্তি এই কৰোণা মহামাৰীৰ পিছতেই যৎপৰোনাস্তিয়ে কৃষকসকলক ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা কৰিব। কেৱল মাত্ৰ তেখেতলোকে ৰেকৰ্ডটো ৰাখিব, এজন স্থানীয় গাঁও বিভাগ ৱাৰ্ড মেম্বাৰ বা চৰকাৰী বিষয়া, পশুপালনৰ চিকিৎসক যিসকল আছে তেখেতলোকৰ উপস্থিতিত নিশ্চিত কৰি ৰাখিব যে তেখেতৰ গাহৰি কেইটা মৰিছে, ফটোখনৰ সৈতে ৰাখিব লাগিব। তাৰ উপৰিও যিসকল মানুহৰ এতিয়ালৈকে গাহৰিৰ বেমাৰ হোৱা নাই তেখেতলোকে এই নিৰাপত্তাৰ ব্যৱস্থাটো হৈছে
যে তেওঁলোকে গাহৰিখিনিক বান্ধি থ'ব লাগিব, চাফ চিকুণ কৰি ৰাখিব লাগিব আৰু কোনো বেমাৰী গাহৰিৰ সংস্পৰ্শ ৰাখিব নালাগে। তাৰ উপৰিও এই বেমাৰৰ বীজাণুটো আমি শুনিবলৈ পোৱা মতে যে ই মহ বা ডাহৰ কাৰোবাৰ লগত লাগি থাকে। ই মহ ডাহে এইটো কঢ়িয়াই নাই, ই মানুহৰ যোগেদি সংক্ৰমিত হয়। মানুহৰ ভৰিৰ খোজত, ভৰিত, জোতাত, ভৰিত লাগি এনেধৰণে আহি পেলাই বেমাৰী গাহৰিৰ গঁৰাল এটালৈ গৈ পেলাই আকৌ ভাল গাহৰিৰ গঁৰাল এটাত যদি আমি স্পৰ্শ কৰোঁ তেতিয়া আমাৰ হাতৰ পৰা, আমাৰ ভৰিৰ পৰা এই বীজাণু সংক্ৰমিত হয়। গতিকে এই ক্ষেত্ৰত আমি সাৱধান হোৱাৰ প্ৰয়োজন আছে আৰু সুখৰ মুহূৰ্তত অসমৰ এই কৃষিজীৱী আমাৰ গাহৰি পালকসকলৰ ওচৰত মই মোৰ অন্তৰৰ সমবেদনা জ্ঞাপন কৰিছোঁ। ধৈৰ্য ৰাখক, সাহস ৰাখক, আমি এই ব্যাধি শেষৰ পাছত পুনৰ আপোনালোকৰ কাৰণে চৰকাৰীভাৱে যিখিনি ব্যৱস্থা কৰিব পাৰোঁ নিশ্চিতভাৱে কৰিম। অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু পশুপালন মন্ত্ৰী আমাৰ অতুল বৰা ডাঙৰীয়াৰ কথাখিনি গুৰুত্ব সহকাৰে লৈছে আৰু চিকিৎসকসকলেও আন্তৰিকতাৰে আপোনালোকৰ মাজত আহি সেৱা আগবঢ়াইছে। গতিকে মই তেখেতলোককো ধন্যবাদ জনাইছোঁ আৰু অসম চৰকাৰক আহ্বান জনাইছোঁ যাতে আমাৰ কৃষকসকলক এই দুখৰ পৰা মুক্ত কৰিবৰ বাবে যথোচিত ক্ষতিপূৰণৰ ব্যৱস্থা ভৱিষ্যতৰ দিনত থাকিব। পশুকৰ্মী আপোনাক কেইটা গাহৰি আছিলে? 32টা। এতিয়া কেইটা আছেগৈ? ছটা আছেগৈ। হেৰি নহয় মা, আমাৰ গাহৰি এটা দুটা আছিলে, এটা মৰি গ'ল। কালি ডাক্তৰে আহি বেজী দিলে, আজি ৰাতি দুটাত মৰিয়ে গ'ল। তাত ধৰক অলপ খালে দানা আৰু আজি দুটা ৰাতিত গুচিয়ে গ'ল গাহৰি নেকি? নাই চোৱা, মোক খালে ফেন ওলাইছিলে। হয়, ডাক্তৰ আহোঁতে নেবাচিব বুলি ক'লে, বেজী দুখন দিলে। এতিয়া গাহৰিটো ভালে আছে, কিন্তু অলপ তেনে ভাল এটা চেহেৰাটো নাই। খানা খাইছে নে? খানাটো অলপ অলপ খাইছে সিও।